ক্লাছ 10 মেথমেটিক্সৰ প্ৰথমটো চেপ্টাৰ ৰিয়েল নাম্বাৰ গোটেই লাইফ টাইমৰ কাৰণে যিটো চেপ্টাৰ আমাক লাগিব যিটো চেপ্টাৰৰ জ্ঞান যিটো চেপ্টাৰৰ নলেজ যিটো চেপ্টাৰৰ কনচেপ্ট গোটেই লাইফ টাইম আপোনালোকক প্ৰয়োজন হ'ব আজি ডিছকাছ কৰিবলৈ গৈ আছোঁ সেই ৰিয়েল নাম্বাৰ বাস্তৱ সংখ্যা ক'ৰ পৰা কেনেকৈ সৃষ্টি হ'ল প্ৰথম সেইটো জানিব লাগিব বাস্তৱ সংখ্যাৰ সেই চেপ্টাৰটোৰ জাষ্ট এটা আমি সৰু সৰু কিছুমান কনচেপ্ট আমি আজি আলোচনা কৰিম আহক ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ এই মানে কথাটো প্ৰথম ক'বলৈ গ'লে কি হয় যেতিয়া ঋষি মুনিসকলৰ দিন আছিলে পুৰণি কালত তেতিয়াৰ কথা কৈছোঁ তেতিয়া মাত্ৰ হিচাপ নিকাচহে মানুহে কৰিব জানিছিলে হিচাপ নিকাচ কৰিব পৰা কিছুমান সংখ্যা যেনে 1 2 3 4 কিবা কিবি বস্তু হিচাপ নিকাচ কৰাৰ কথা কৈছোঁ 1 2 3 4 5 6 মানে সেই নেচাৰেল নাম্বাৰ বুলি কয় সেই নেচাৰেল নাম্বাৰবিলাকহে সেইটো সময়ত আছিল তাৰপাছত সেই নেচাৰেল নাম্বাৰবিলাকৰ লগত আমাৰ ভাৰতবৰ্ষই এটা নতুন সংখ্যা যাক ক'লোঁ 0 বুলি ক'লোঁ মই তেতিয়া 0 বুলি নাম দিছিলে সেই 0 সংখ্যাটোক এড কৰি দিলে লগ লগাই দিলে তো 0 1 2 3 4 এনেকৈ 0 সংখ্যাটোৰ লগত সেই নেচাৰেল নাম্বাৰখিনি আপ টু ইনফিনিটিলৈকে আছে সেই গোটেই সংখ্যাবিলাকৰ এটা নতুন নাম দিবলগীয়া হ'ল তেতিয়া কি নাম দিলে হোল নাম্বাৰ দেখিছে নেচাৰেল নাম্বাৰ আছিলে তাৰপাছত হোল নাম্বাৰ হৈছে 0টো লগ লাগিছোঁ তাৰপাছত মানুহে ভাবিলে আমি যে 1 2 3 4 5 6 এনেকৈ হিচাপ কৰিব পাৰোঁ সেই সংখ্যাবিলাক যে লিখিব পাৰোঁ নেচাৰেল নাম্বাৰ তাৰ আগত আমি নিগেটিভ চিনবিলাকো লগাই দিব পাৰোঁ মাইনাছ চিনবিলাক লগাই দিব পাৰোঁ -1 -2 -3 এইবিলাক সংখ্যা আমি লিখিব পাৰোঁ যি বুজাব কিবা এটা সংখ্যা আমাৰ পৰা নাইকিয়া হৈ যোৱা -2 মানে দুটা বস্তু আমাৰ পৰা নাইকিয়া হৈ যোৱা তো সেই সংখ্যাবিলাক আহি গ'ল নিগেটিভ নাম্বাৰবিলাক নিগেটিভ এতিয়া সেই নিগেটিভ সংখ্যাখিনি মানে যিখিনি -1 -2 -3 ইফালে নেচাৰেল নাম্বাৰখিনি থাকিলে 1 2 3 4 লগত মাজতে কি থাকিলে 0 শূন্যক মাজত লৈ সোঁফালে আৰু বাওঁফালে দুইটা ছাইডতে আমি 1 2 3 4 এফালে -1 -2 -3 সেই সংখ্যাবিলাক পাই গৈছোঁ ইয়াত দেখুওৱা ধৰণে এতিয়া চাওক এই যিবিলাক সংখ্যা 1 2 3 4 -1 -2 -3 এই সংখ্যাবিলাকৰ যিটো হৰ এই সংখ্যা এটা p/q আকাৰত লিখিব পাৰোঁ ওপৰত ল'ব তলত হৰ তেনেকৈ লিখোঁ তো যিটো হৰটো 1 নহয়নে চাওক গোটেই সংখ্যাবিলাকৰ হৰটো 1 নহয়নে সেই তেনেকৈ যিমানবিলাক সংখ্যা আছে যাৰ হৰটো 1 সেই সংখ্যাবিলাকক আমি অখণ্ড সংখ্যা বুলি ক'লোঁ অখণ্ড মানে খণ্ড নহয় ভাগ কৰা নাই কেতিয়াও সম্পূৰ্ণ হৈ আছে তো সেইখিনি নাম দিলোঁ অখণ্ড সংখ্যা আৰু ইংৰাজীত ক'বলৈ হ'লে তাক আমি কওঁ ইণ্টিজাৰ অ'কে ইণ্টিজাৰ আমি পাই গ'লোঁ যাক কেপিটেল লেটাৰ আইৰে বুজায় ইণ্টিজাৰৰ গোটেই ছেটটোক তাৰপাছত ইণ্টিজাৰখিনি পোৱাৰ পাছত আমি দেখিলোঁ যে 1 আৰু 2ৰ মাজত 0 আৰু 1ৰ মাজত -1 আৰু -2ৰ মাজত এই এনেকুৱা গোটেই সংখ্যাবিলাকৰ মাজত অসংখ্য সৰু সৰু সংখ্যা আছে অসংখ্য ইনফাইনাইটলি মেনি টাৰ্মছ আছে আৰু সেই সংখ্যাবিলাকক তাৰে কিছুমানক আমি p/q আকাৰত লিখিব পাৰোঁ য'ত q নট ইকুৱেল 0 p/q আকাৰত মানে ওপৰত মানে আমি সিহঁতক ভাগ কৰিব পাৰোঁ মানে p/q ওপৰত p আৰু q কিবা এটা সংখ্যা লিখিব পাৰোঁ 1 2 3 4 -1 -2 -3 এই সংখ্যাবিলাকৰ মান গ্ৰহণ কৰিব p আৰু qয়ে কিন্তু q মানটো কেতিয়াও 0 হ'ব নোৱাৰে q মানটো 0 হ'ব নোৱাৰে পাছৰ ভিডিঅ'ত মই ক'ব লাগে যদি এতিয়া চিমিলাৰলি মই ফটকৈ কৈ দিব পাৰোঁ q মানটো যেতিয়া 0 হ'ব আমি সেই সংখ্যাটোৰ ভেলু একো নাপাম কোনোবা সংখ্যা এটাক 0য়ে আমি ডিভাইড কৰিব নোৱাৰোঁ ডিভাইড কৰিলে তাৰ মানটো ইনফাইনিট বুলি কওঁ ইনফিনিটি বুলি কওঁ অসীম হ'ব ঠিক আছে সংজ্ঞাবদ্ধ নহয় ঠিক আছে এতিয়া সেই মই বাহিৰলৈ ওলাই গৈছিলোঁ সেই যিমানবিলাক সংখ্যা সেই সংখ্যা ৰেখাডালত আছে যাক আমি p/q আকাৰত লিখিব পাৰোঁ সেই সংখ্যাবিলাকক কি বুলি ক'লে সেই সংখ্যাবিলাকক কি বুলি ক'লে ৰেচনেল নাম্বাৰ পৰিমেয় সংখ্যা পাই গ'লোঁ আৰু কিছুমান এনেকুৱা সংখ্যা আছে যিবিলাকক আমি p/q আকাৰত লিখিবই নোৱাৰোঁ মানে ধৰক ৰুটটোৰ ভেলুটো আমি কেতিয়াও সঠিক ৰূপত উলিয়াব নোৱাৰোঁ 1.14 চামথিং এনেকৈ কিবা কিবি ওলাই গৈ থাকে তো গোটেই মানটোতো আমি লিখি দিব নোৱাৰোঁ তাক আমি p/q আকাৰত লিখিব নোৱাৰোঁ p/q আকাৰত লিখিব নোৱাৰাৰ কাৰণে ৰুটটোতো হৈছে অপৰিমেয় √3 অপৰিমেয় √4 অপৰিমেয় নহয় √4 অপৰিমেয় কেতিয়াও হ'ব নোৱাৰে কাৰণ √4 = সদায় পৰিমেয় হয় ঠিক তেনেকৈ অসংখ্য সংখ্যা আছে আমি স্মিলাৰলি ক'বলৈ গ'লে মই পাই সংখ্যাটো একদম স্পেচিয়েল নাম্বাৰ যিটো নেকি
ইৰেশ্যনেল নাম্বাৰ অপৰিমেয় সংখ্যাটোক ইংৰাজীত কয় ইৰেশ্যনেল নাম্বাৰ এতিয়া মই কথাটো কৈছোঁ ইৰেশ্যনেল নাম্বাৰ ৰেশ্যনেল নাম্বাৰ অপৰিমেয় সংখ্যা পৰিমেয় সংখ্যা গোটেইখিনিক একেলগে আমি ৰিয়েল নাম্বাৰ নাম দি দিলোঁ গোটেইখিনি সংখ্যা কিবা এটা নাম দিবলগীয়া হ'ল ৰিয়েল নাম্বাৰ নাম দি দিলোঁ আৰু সেই ৰিয়েল নাম্বাৰৰ ছেটটোক এটা কেপিটেল লেটাৰ এলফাবেটেৰে বুজাবলগীয়া হ'ল যাৰ বাবে আমি ইউজ কৰিলোঁ কেপিটেল R2 ইউজ কৰোঁ ৰিয়েল নাম্বাৰ বুজাবৰ কাৰণে মনত ৰাখিব এই গোটেই কনচেপ্টটো লাগিব আপোনাৰ গোটেই ভৱিষ্যতৰ কাৰণে মেথমেটিক্সৰ গোটেই লাইফত ৰিয়েল নাম্বাৰৰ ওপৰত আমি ষ্টাডি কৰিব লাগিব ৰিয়েল ছিকুৱেঞ্চ ৰিয়েল ছিৰিজ বহুত পাব ডিগ্ৰী কোৰ্চত তো ভিডিঅ'টো ইমানটা সামৰিছোঁ ভাল লাগিলে লাইক কমেণ্ট নকৰিলেও কিন্তু শ্বেয়াৰ কৰিব লাগিব থেংক ইউ